হে গাইজ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছো। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। জনপ্ৰিয় অভিনেত্ৰী অংগুস্মিতা গগৈ বিয়া, ৰিয়েলত বিয়া হ'ব গৈ আছে অংগুস্মিতা গগৈ। অভিনেত্ৰীগৰাকীয়ে জনপ্ৰিয় ধাৰাবাহিক বেহাবাৰী আৰু পুষ নেহা আৰু বৰ্তমান ৰেঙনিত সম্প্ৰচাৰিত হৈ থকা নেদেগা ফাগুনৰ ধাৰাবাহিকখনত পৰিধি চৰিত্ৰত অভিনয় কৰি আছে। অভিনেত্ৰীগৰাকীয়ে ৰিয়েলত বিয়া হ'ব গৈ আছে। তেওঁৰ হাজবেণ্ডৰ নাম হ'ল বিমান ৰাজখোৱা আৰু তেওঁলোকৰ বিয়া দিন হ'ল 23 নৱেম্বৰ সোমবাৰ। এতিয়া চাওঁ আহক বিয়া কাৰ্ডখন। লাই